ছোৱালীজনীৰ বয়স আপোনাৰ দেখাটো নবালিকাই লাগে এইবিলাক মানে বাহা না তেওঁ লেচু মানে এই ছোৱালীৰ লগত তেওঁ বহুদিনৰ পৰা ইলেকশ্যন মোৰ আমাৰ মাৰ মোৰ গোটেই প্ৰভ আছে এইবিলাক মোৰ মাপত কৰা গোটেই দাগ গাছ চাৰি নম্বৰ অলৰেডি মানে পাঁচ দিন থাকিলে ইয়াতে আপোনাৰ মানে মোৰ হাজবেণ্ড আৰু মোৰ বাচ্ছা দুটা আমি এইটো ঘৰতে ভাড়া আছিলোঁ এই জুন জুনৰ এতিয়া পঁচিছ তাৰিখলৈকে তাৰপিছত তেখেতে মানে বিছ তাৰিখমানৰ পৰা কৈ আছিলে যে মালিকে ঘৰটো বিক্ৰী কৰিছে আৰ্জেণ্ট মানে খালী কৰিব লাগে ঘৰটোত বিক্ৰী গৈছে তাৰপৰা সেইযোৰ তেওঁ আমাক ফ্লেট এটা চাই দিলে ছয় মাইলত ছয় মাইল আমাক তাত পঁচিছ তাৰিখে আমাক তাত চিফ্ট কৰি থৈ আহিলে তেখেতে গৈ পেলাই মোক ক'লে যোৰহাট যাম সেই তাৰ তাৰ বেগ এটা মানে থাকি গৈছিলে বেগ দুটামান সেইকেইটালৈ মই তাৰপৰা যোৰহাট যামগৈ মই আজি ঘৰলৈ নাহোঁ এনেকৈ কৈ গৈছিলে সেই পঁচিছ তাৰিখৰ পৰা তেখেত মানে নাপাতা তেখেতৰ অঁ প্ৰাঞ্জল প্ৰতিম গগৈ আৰু দেউতাকৰ নাম গোবিন্দ চন্দ্ৰ গগৈ তেওঁ পলাই আছে এজনী ছোৱালী লৈ পেলাই আৰু কালি ইয়াতে মই সঁচাই যেতিয়া তেওঁক বিচাৰি বিচাৰি ইয়াত পাইছিলোঁ আহি পেলাই এটা আধা ঘণ্টা আগত তেওঁ ইয়াৰ পৰা ওলাই গৈছিলে আৰু চি চি টি ভিত কেমেৰা মই চাইছিলোঁ এই ছোৱালীজনীটো স্পষ্ট তেওঁ তাত ওলাই আছে বিয়া কৰাহিছে বিয়া কৰাই ছোৱালীজনীৰ বয়স আপোনাৰ দেখাটো নবালিকাই লাগিছে এই এই ঘৰটোত আমি এতিয়া আমিতো জুনৰ পঁচিছ তাৰিখে গ'লোঁ ন সি কালি এক তাৰিখলৈকে তাক আমি বিচাৰি কালি এক তাৰিখে বিচাৰি পাইছোঁ আমি ইয়াত আহি পেলাই অলৰেডি মানে পাঁচদিন থাকিলে ইয়াতে পাঁচদিন পাঁচদিন আমাৰ লগত যোগাযোগ নাই আমি এডোখৰত আপোনাৰ ছমাহমান আছিলোঁ অঁ কোনো ইয়াতে কালি মই চচাইটিত আহি গম পালোঁ চচাইটিত চবেই গম পায় আপোনাৰ ফ্লেটত চিকিউৰিটিৰ পৰা আৰম্ভ গোটেই এইটো ডে'ট গম পায় আৰু চিকিউৰিটি বোলে পাতিছোঁ বাইদেউ মানুহীয়া বাইদেউ থাকোঁতে দাদাই এইবোৰ ইয়াত কি কাম কৰি আছে বিয়া পাতি আনিছে এক্সোৱেলি তেওঁলোকৰ ওচৰত মোৰ নম্বৰ নাছিলে চিকিউৰিটিৰ ওচৰত মই এতিয়া আহি পাইছোঁ গোটেই চিকিউৰিটিয়ে মোক মানে আপত্তি দিছে তেতিয়া বাইদেউ এনেকুৱা নহয় কথা তেতিয়া তেওঁলোকে মোক চচাইটি মানে কেমেৰাটো দেখাই দিছে চি চি টিভিটো যে বাইদেউ এজনী ছোৱালী তেখেতৰ লগত মানে অ মই গম পাইছিলোঁ দুৰ্গা পূজাৰ সময়ত যেতিয়া মোৰ বাচ্ছাৰ স্কুলত পইচা দিব দিছিলোঁ সেই পইচাখিনি নিদি পেলাই তাইৰ লগত মানে পূৰা শ্বপিং টপিং কৰি পইচাখিনি ওলাই দিছিলে আৰু সেইদিনাখনেই ৰাতি আপোনাৰ এটা পঞ্চল্লিছত ৰাতি তাইৰ ভাগে ফোন গৈছিলে আৰু সেই ফোনটো মই ৰিচিভ কৰিছিলোঁ তেতিয়া মোৰ হাজবেণ্ডে মানে মোক যথেষ্ট মাৰপিত কৰিছিল আৰু তেতিয়া মোৰ আমাৰ মাৰ মোৰ গোটেই পুৰব আছে এইবিলাক মোৰ মাপত কৰা বিয়া সময় আজি আমাৰ বাইছ বছৰ হ'ল বাইছ বছৰ অত্যাচাৰ মানে মানুহটো ভালেই আছিলে মোক ভাল পায় বিয়া পাতি আনিছিলে আজি আপোনাৰ এই তিনিবছৰমানৰ পৰা মোক মানে নানান অত্যাচাৰ চলাবলৈ ধৰিছে তেওঁ মানে অসুখ অন্ধবিশ্বাসী অন্ধবিশ্বাসী কথা কয় আৰু অন্ধবিশ্বাসী মানে কি কয় আৰু এই মই কিবা বেজৰ বস্তু খুৱাওঁ অমুক এইবিলাক মানে বাহানা তেওঁ লেচু মানে এই ছোৱালীৰ লগত তেওঁ বহুদিনৰ পৰা ইলেকশ্যন আছিলে আৰু ঘৰততো আমাক আলু পিঁয়াজ একো নিদিয়ে মই ক'ৰবাত ভাইন কৰি বা কাম চাম কৰি এনেকৈ ঘৰখন চলাই আছিলোঁ এই ঘৰটোতে আছিলে কেনেকৈ মই চি চি টিভি ফুটেজ ঠাই গম পালোঁ তেওঁক বিচাৰি আহিছিলোঁ মই বিচাৰি যেতিয়া আহিছিলোঁ এতিয়া চি চি টিভি ফুটেজ যেতিয়া চিকৰিটিৰ ল'ৰাকনে কৈছিলে যে দাদা এজনকে ছোৱালীজনী বিয়া পাতি ইয়াত আছে বুলি আপুনি যোৱাৰ পিছৰ পৰাই কিন্তু আপোনাক জনাবলৈ আমি পোৱা নাই আপোনাৰ নম্বৰ নাই এই চিকৰিটিৰ সৰু সৰু ল'ৰাকেইজনে কৈছিলে আৰু ইয়াত মই থকাৰ পিছত ফেমিলি থকা বুলি ঘৰৰ মালিকেও জানে মোক মালিকে দুই তিনিবাৰ এটা সি লগো বাইছে মোৰ বাচ্ছাক মিঠাই চিঠাই তেওঁ দি গৈছে কিন্তু মালিকে জনাৰ পিছতো মালিকে একো কোৱা নাই কাৰণ চি চি টিভি কেমেৰাত তেওঁ উঠি আছিলে গম পায় গম পায় তেওঁ ল'ৰা ছোৱালী আছে বুলি গম পায় কথা মানে সিহে পতা বুলি কৈছিলে সি কৈছিলে মালিকে ঘৰটো বিক্ৰী কৰিছে সেইকাৰণে খালী আৰ্জেণ্ট খালী কৰিব দিয়া বুলি মোক কৈছিলে আৰু মালিকৰ লগত আগৰ পৰা সিহঁতে পাতে কাৰণে মই নাই পতা মোৰ লগত ইমান যোগাযোগ নাই মালিকৰ এতিয়া মালিকে এতিয়া কালি মই মালিকক ফোন কৰিলোঁ মালিকে কৈছে মোৰ ফ্লেটটোৰ বদনাম হ'ব মোক আপোনালোকে যি লাগে বাহিৰত লাগিব আৰু মোৰ ফ্লেটটো বদনাম নকৰিব হে মইতো আপোনালোকক লগ পাইছোঁ ফেমিলি আছে বুলি জানো কিন্তু ইয়াত এতিয়া এজনী ছোৱালীলৈ আছেতো মই নাজানো মালিকে একচুৱেলি মালিক শ্বিলপুখুৰীত থাকে মালিক কালি মালিক আহিছিলে কালি তাৰ মালিকক মই ক'লোঁ ঠিক আছে মই পুলিচক মাতিম আপুনি তাক নজনাব দেই কিন্তু মালিকে মই অহা আকৌ তাক জনাই দিছিলে সেইকাৰণে সি ইয়াৰ পৰা নেকি মালিকে চাগে জানিছিলে কাৰণ মালিকৰ পইচা আছে মতলব মালিকৰ নামটো কিবা মহন্ত মই নামটো কৈ আছোঁ মহন্ত বুলি জানো আৰু মই মহন্ত নহয় দত্ত বুলি জানো দত্ত কিমান ছমাহমান ভাড়াত আছো এতিয়া ঘৰটো আপোনাৰ ইয়াত চাবি মাৰি থৈ গৈছে ইয়াতে এইটো দহটা লগ আছে ইয়াতে এতিয়া মানে চচাইদিয়ে কোৱা মতে মালিকে কালি বোলে তাক মাতিছে ফোন কৰি মাতি পেলাই কৈছে মোৰ ঘৰটো আপোনালোকে খালী কৰি দিয়ক মালিকে এতিয়া কৈছে মই মালিকক কালি ফোন কৰি সুধিলোঁ ৰেকৰ্ডিং আছে মোৰ সেইখিনি মালিকে কৈছে মইতো বিক্ৰী কৰিম বুলি কোৱা নাই আৰু মোৰ ঘৰ খালী কৰিবও কোৱা নাই মালিকে সেই বুলি কৈছে কালি হয় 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 তেওঁ মানে নিজৰ প্ৰি প্লেনিং মতে প্ৰাঞ্জল প্ৰদীম গগৈ এই কামখিনি কৰিছে আৰু ইয়াত যুগত আছে নাই মানে মই কালি খবৰ ল'বলৈ যেতিয়া আহিছিলোঁ মোৰ এই কিনাৰৰ বিল্ডিংটোৰ পৰা মই চাইছিলোঁ মোৰ বেলকণ মাইকী মানুহৰ ব্ৰা পেণ্টি আৰু এতিয়াও মেলা আছে টি চাৰ্ট মেলা আছে হা আৰু মোৰ যিখিনি নতুন পৰ্দা আছিলে সেইখিনি তাত লগোৱা আছে এক্সোৱেলি মোৰ পৰ্দাখিনি মই কিনা মই চিনি পাওঁ মোৰ পৰ্দাখিনি তাৰে দুখনমান ইয়াত লগাই থোৱা আছে তাৰপৰা এতিয়া মোৰ ফিল্ডত আহিলোঁ ছচাইটিক মই চিকেটৰী বা আৰু হেৰিয়ে সুধিলোঁ চিকৰিটি সুধিলোঁ চিকৰিটিয়ে মোক গোটেই কাহিনীখিনি কৈ চি চি টিভি গোটেই দেখাই দিছে চি চি টি ভিত এটাই আছে ছোৱালীজনীৰ লগত সি ৰাতিপুৱাই ওলাই আৰু সি দুপৰীয়া ওলাই নটামান বজাত সোমাই গধূলি আৰু সেই কালিও সেই ঠিক থেম চেম চাৰিটামান বজাত ছটা বজাত ওলাই গৈছে ইয়াৰ পৰা সেই ওলাই যোৱাৰ অলপ পিছতহে মই আহি পাইছিলোঁ ইয়াত আহি পেলাই মানুহজনতে মাটি দালাল চাকৰি দালাল এইবিলাক কাম কৰে ঘৰ মানে একচুৱেলি চলিছিলে মানে মই বহুত কষ্টত চলি আছোঁ আৰু ক'বলৈ গ'লে কেতিয়াবা দালি পিটিকা খাওঁ কেতিয়াবা আলু পিটিকা ভাত খাওঁ এনেকৈ ভাত খাই আছোঁ মানে মানুহজনক মই একো আজিলৈকে তাৰ ইনকাম আমাক পইচা পাতি একো দিয়া নাছিলে মানে বহুত চৰ্চা কৰিছিলে মানে আমি কেনেকৈ তাৰপৰা পলাই যাবলৈ কাৰণে আমি মোৰ ল'ৰাটোক নামত সেই ইঞ্চুৰেঞ্চ এটা খুলিছিলে মোৰ ল'ৰাটোক মাৰি পেলাবলৈ বহুতবাৰ চেষ্টা কৰিলে আৰু এই এইখন এজাহাৰ দিছোঁ তেওঁৰে পুত্ৰ হয় হয় মোৰ ল'ৰাটো ডাঙৰ ছোৱালীজনী সৰু দুইটা নামত সি দুইটা নামত ইঞ্চুৰেঞ্চ খুলিলে খুলি পেলাই কি কয় মোৰ ল'ৰাটোক মাজে মাজে টৰ্চাৰ কৰি পেলাই একদম ডিঙিত চেপি আপোনাৰ হেৰি কৰি পেলাই পেলাই মাৰে মানে মৰিলেও মৰি যায় সি তেনে ইঞ্চুৰেঞ্চৰ পইচাখিনি পাবহি মানে আৰু সি অলৰেডি বহুত এনেকুৱা প্ৰি প্লেনিং কৰিছে এই নবালিকাজনী যে আনিছে মোৰ মতে এজন ছোৱালীজনী বিক্ৰী কৰিবলৈহে আনিছে যেন লাগিছে চলনা কৰি পেলাই কাৰণ সি অঁ তেনেকুৱা ব্যৱসায়টো সি জড়িত তাৰমানে মোক যেতিয়া বিয়া পাতিছিলে মোক গোটেই গাঁৱৰ মানুহে মোক বিক্ৰী কৰিবলৈ অনা বুলিহে জানিছিলে আৰু মোৰ দেউতাই সেইখন দুহেজাৰ চাৰি চনত মোক কেছো দিছিলে শিৱসাগৰ জয়সাগৰ থানাত যে মোক কিডনেপ কৰা বুলি তেতিয়া তাৰ মাকে আমাৰ ঘৰত গৈ পেলাই হাতে ভৰি ধৰি কেছটো উঠাই লৈছিলে অঁ পূৰ্বতে মানে ইয়াৰ আগতে দুহেজাৰ আপোনাৰ সাত চন মানত সাত নহয় আঠ চন মানত যেতিয়া সৰু এটা নকিয়া মোবাইল আছিলে তেতিয়াও এনেকৈ ছোৱালী ফোন আহিছিলে তেতিয়া সিটো কৈছিলে ছোৱালীজনীক কৈছিলে মোৰ মই হোষ্টেলত পঢ়ি আছোঁ বুলি কৈছিলে মানে সি হোষ্টেলত পঢ়ি থকা ষ্টুডেণ্ট বুলি কৈছিলে সেই ছোৱালীজনীক লগ আগে মাজে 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 সি নোহোৱা হয় মানে মোক কয় তাৰ এজন বন্ধু আছে আপোনাৰ হেৰিয়ত আজাৰাত কিবা মনোজ নাথ বুলি তেওঁৰ ঘৰত থকা বুলি ভিডিঅ' কল এটা কৰি দেখাই পিনে ঘৰ ৱাল এখন পতককৈ এক মিনিটত কাটি দিয়ে কিন্তু মনোজ নাথৰ ঘৰত এদিন মই গ'লোঁ তেওঁৰ ঘৰৰ ৱালখন কিন্তু ব্লু কালাৰ নহয় তেতিয়া মনোজ নাথৰ ফেমিলিয়ে কৈছিলে যে আমাৰ ঘৰত তেওঁ থকা নাই কেতিয়াও মানে মাজে মাজে এনেকৈ নথকা হয় ঘৰত থানাত এজাহাৰ মই কালি দিছোঁ গোটেই সি যে পঁচিছ তাৰিখলৈকে মোৰ লগত আছে তাৰ পুৰ ভেটি মই দিছোঁ নাই নাই মোৰ ল'ৰা ছোৱালী মোৰ ছোৱালীজনীকতো সিটো ডাইৰেক্ট কেতিয়াবা মানে কি ক'ম আৰু বাপেক যে একো সম্পৰ্কৰ নিচিনা সি ব্যৱহাৰ নকৰে কোনোবা বেলেগৰহে ছোৱালী মোৰ ছোৱালীজনী মোৰ ল'ৰাটো তেনেকুৱাহে ব্যৱহাৰ কৰে সি আৰু কি পঢ়িছে কি খাইছে সি এবাৰো নুশুধে বা কেনেকৈ তহঁতি পঢ়া শুনা কি কৰিছ স্কুলত কি ফিজ দিব লাগে এদিনো নুশুধে ঘৰখন মোৰ উপাৰ্জনে চলে মোৰ উপাৰ্জনেৰে চলে আৰু দুই নম্বৰতে সি যিখিনি উপাৰ্জন কৰে সি সেনেকৈ মাইকীৰ লগতে খৰচ কৰে যোগাযোগ সি আমাৰ লগত নাই কৰা খালি কালি মোক মালিকৰ মোবাইলৰ পৰা ফোন কৰি এটা কথাই কৈছে যে তই ইয়ালৈ আহি কেলৈ আহিছ মোক কৈছে তই তোক মই দ্ৰৌপদীৰ নিচিনাকৈ বস্তু হৰণ কৰিম বুলি দিছে কালি মোক কৈছে ৰেকৰ্ডিং আছে এইবিলাক মোক আৰু মালিকে ঘৰৰ মালিকক যেতিয়া মই কথাখিনি জনাওঁ মালিকে মোক উল্টিম মুখে ননচেন ননচেন্স কৈছে মালিকৰ লগত তেখেতৰ সম্পৰ্ক খুব ভাল আৰু সেই হিচাপে কালি মালিকেনক পলুৱাই পঠাইছে ইয়াৰ পৰা কালি পুলিচ অহাৰ আগেগে তেওঁক বস্তু পাতি দি পলুৱাই পঠাইছে যে ইম্পৰ্টেণ্ট বস্তু কি আছে লৈ যাওক বুলি কৈ পলুৱাই পঠাইছে পলাতক পলাতক তেওঁক কালি অলৰেডি দিছপুৰ থানা তেওঁক বিচাৰি আহিছিলে তেতিয়া তেওঁ নাই আৰু এতিয়ালৈকে তেওঁ নাই